মই লিপি আৰু মোৰ চেনেল অসমৰ জীয়ৰী লিপি লাইফষ্টাইললৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। নিশ্চয় গম পাইছে আজি কোনটো টপিকৰ ওপৰত মই ভিডিঅ'টো বনাব ওলাইছোঁ। চ' দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যোনসকলে এতিয়ালৈকে মোক ছাবস্ক্ৰাইব কৰা নাই, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো ক্লিক কৰিব যাতে মোৰ সকলো ভিডিঅ' আপোনালোকে পায়। আৰু যোনসকলে অলৰেডি ছাবস্ক্ৰাইব কৰিছে তেওঁলোকে যদি ভিডিঅ'টো চাই ভাল পায় দেন লাইক কৰি দিব। আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' কাউণ্ট ডাউন ষ্টাৰ্ট, 3, 2, 1 ষ্টাৰ্ট। ইয়াৰিংছ কালেকশ্যনখিনি মই আজি দেখুৱাম আপোনালোকক। চ' ফাৰ্ষ্ট মই দেখুৱাব বিচাৰিছোঁ যোনখিনি ইয়াৰিংছ মই ৰেগুলাৰ ক'ৰবাত গ'লে কৰিলে পিন্ধো, চ' সেইখিনি ফাৰ্ষ্ট মই দেখুৱাব বিচাৰিছোঁ। চ' ফাৰ্ষ্ট এযোৰ কাণৰ দেখুৱাব বিচাৰিছোঁ, এইযোৰ চাব পাৰে। চ' এইযোৰ মোৰ বিভিন্ন ধৰণৰ কাপোৰৰ লগত প্ৰায় মিলি যায়। চ' এইযোৰ মোৰ ফাৰ্ষ্ট চাব পাৰে। এইযোৰৰ নিচিনা এইযোৰটো ৰেডত হয় আৰু এযোৰ মোৰ ব্লুত আছে। চ' এইযোৰ ব্লুত আছে, চ' দুটা কালাৰ মই এনেকুৱা আছে। আৰু এযোৰ অলপ একেই অলপ ষ্টাইলটো বাট এইযোৰ ব্লেকত হয়। চ' অকণমান চাব পাৰে, বহুত ধুনীয়া এইযোৰো, বহুত ধুনীয়া লাগে। চ' এইযোৰ তাৰপিছত আৰু এযোৰ দেখুৱাই আছোঁ, চিলভাৰত হয় এযোৰ। চ' এইযোৰ এযোৰ বহুত ধুনীয়া এযোৰ কাণৰো, চবৰ লগতে এইযোৰ কাণৰ যায়গৈ, জিন্স হওক কুৰ্তি হওক চবৰ লগত যায়। চ' আৰু দেখুৱাব বিচাৰিছোঁ যোনখিনি মই ৰেগুলাৰ প্ৰায় ইউজ কৰা হয়। চ' এইযোৰ এযোৰ কুৰ্তি শাৰী চবৰ লগতে এইযোৰ যায়। চ' আৰু এযোৰ চিম্পল হয়, বহুত মৰম লগা, চাব পাৰে এযোৰ এযোৰ চাব বিচাৰিছোঁ, এইযোৰ চাব পাৰে। এইবোৰ কুৰ্তি চুৰ্তিৰ লগত বহুত ধুনীয়া লাগে। দেন আৰু এযোৰ একচুৱেলি মই ইয়াৰিংছ কালেকশ্যন কৰি খুবেই ভাল পাওঁ, পিন্ধাটোৰ পিছৰ কিন্তু কালেকশ্যন কৰি খুব ভাল পাওঁ। চ' ভাল লাগিলে মই লৈ আহোঁ একচুৱেলি কাণৰবোৰ। চ' ইয়াৰিংছ আৰু এযোৰ দেখুৱাব বিচাৰিছোঁ, এযোৰ এযোৰ বহুত ধুনীয়া ব্লেক কুৰ্তিৰ লগত বহুত ধুনীয়া যায়, চব কালাৰ কুৰ্তিৰ লগতে যায় বাট ব্লেকৰ লগত মই এইযোৰ বহুত ভাল পাওঁ। চ' এইখিনি হৈছে মোৰ ৰেগুলাৰ যোনখিনি মই পিন্ধোঁ, চ' নৰ্মেলি ওলাই গ'লে পিন্ধা হয়। চ' আৰু মই এতিয়া আপোনালোকক মোৰ পাৰ্টি ইয়াৰিংছ কালেকশ্যনখিনি মই দেখুৱাম আপোনালোকক। চ' কালেকশ্যনখিনি দেখুৱাব বিচাৰিছোঁ, এইখিনি এটা এটাকৈ মই দেখুৱাম পাৰ্টি কালেকশ্যনখিনি ইয়াতো আছে। চ' ফাৰ্ষ্ট মই এটা দেখুৱাব বিচাৰিছোঁ, খুব ধুনীয়া এযোৰ কাণৰ, এইযোৰ চাব পাৰে, খুব ধুনীয়া ৰেডত আছে, ৰেড এণ্ড গ'ল্ডেনত। চেকেণ্ড আৰু এযোৰ দেখুৱাব বিচাৰিছোঁ, এইযোৰ এযোৰ চাব পাৰে, খুব ধুনীয়া হয়, গ'ল্ডেন আৰু ষ্ট'নত থকা, তলত পাৰ্ল আছে। দেন আৰু এযোৰ পাৰ্টি হিচাপে মই পাৰ্টিটো পিন্ধি যাওঁ বা কেতিয়াবা মই নৰ্মেলি ক'ৰবাত যদি যাওঁ তেতিয়াও এইযোৰ পিন্ধোঁ, বহুত ধুনীয়া হয় এযোৰ, বহুত ট্ৰেণ্ডি হয়, এইটো চাব পাৰে। চ' এইযোৰ এযোৰ আৰু এযোৰ আছে সৰু
হয়, কেতিয়াবা খুব বেছি হেভি পিন্ধিব মন নাযায় পাৰ্টিত, চ' তেতিয়া মই এনেকুৱা ধৰণৰবোৰ পিন্ধি যাওঁ। চাব পাৰে, যোৰ বহুত ধুনীয়া কিউট হয়। দেন আৰু এযোৰ দেখুৱাই আছোঁ, এইযোৰ এযোৰ গোল্ডেনত হয়, এযোৰ এযোৰো বহুত ধুনীয়া কাণৰ, চাব পাৰে, ঝুমকাত হয়। চ' এইযোৰ মোৰ গিফ্ট দিছিলে, গিফ্টৰ আছিলে এযোৰ। আৰু এযোৰ মোৰ গিফ্ট দিয়া কাণৰ দেখুৱাব বিচাৰিছোঁ, মই ইয়াৰিংছ ভাল পাওঁ, চ' মই ইয়াৰিংছো গিফ্টত পাওঁ। এযোৰ এযোৰ দিছিলে, বহুত ধুনীয়া এযোৰ কাণৰ, এযোৰ মই গিফ্টত পাইছিলোঁ। ইয়াৰিংছ ভাল পাওঁ বুলি যোনসকলে ভাল পায়, চ' মোক দিয়ে মাজে মাজে ইয়াৰিং গিফ্ট। আৰু এযোৰ মই দেখুৱাব বিচাৰিছোঁ, এইযোৰ বহুত পুৰণা কাণৰ হয়, মোৰ একচুৱেলি ৰিং চেৰিমনি সময়তে মই লৈছিলোঁ, বাট এতিয়াও বহুত ধুনীয়া হৈ আছে কাণৰযোৰ, চাব পাৰে। এইযোৰ চাওক, পুৰা চিলভাৰত হয় আৰু হোৱাইট ষ্টোন থকা, বহুত ধুনীয়া, ইয়াত এনেকুৱা লটকন টাইপ আছে, চাওক পিছফালেটো, মই এবাৰ দেখুৱাই দিওঁ আপোনালোকক। এইটো এইদৰে পিন্ধে, বহুত ধুনীয়া কাণৰ এযোৰ। চ' এইযোৰ এযোৰ বহুত মৰমৰ কাণৰ, কাৰণ ৰিং চেৰিমনি সময়তে মই এইযোৰ লৈছিলোঁ। আৰু এযোৰ দেখুৱাব বিচাৰিছোঁ, এইযোৰ গোল্ডেন এণ্ড গ্ৰীণত হয়, বটল গ্ৰীণত হয়, চাব পাৰে, বহুত ধুনীয়া এযোৰ কাণৰো। এনেকুৱা বটল গ্ৰীণ পাটৰ কাপোৰ আছে, শাৰীও আছে, তাৰ লগত মই এইটো পিন্ধো, কাম কৰা দেখুৱাব বিচাৰিছোঁ, বহুত ধুনীয়া হয়। চ' এইযোৰ কুণ্ডন কাম কৰা, বহুত ধুনীয়া লাগে কাণত পিন্ধিলে, এবাৰ দেখুৱাই দিছোঁ বাৰু। বহুত ধুনীয়া কাণৰ এইযোৰ, হেভিতে আহে কাণৰযোৰ। চ' আৰু এযোৰ কুণ্ডনতে দেখুৱাব বিচাৰিছোঁ, এইযোৰ এযোৰ বহুত ধুনীয়া, শ্বেপটো অলপ বেলেগ চাব পাৰে, মেক্সিমাম কেনেকুৱা থাকে, ৰাউণ্ড থাকে, স্কুৱেৰ থাকে, কিন্তু এইটো অকণমান বেলেগ চাওক। এইযোৰ মই পিন্ধি দেখুৱাইছোঁ আপোনালোকক, বহুত হেভি হয়, চাব পাৰে, ধুনীয়া কাণৰযোৰ। চ' এইযোৰ এযোৰ মোৰ বিৰাট ভাল লগা কাণৰ ভিতৰত এযোৰ। চ' এইযোৰ আৰু এযোৰ মই লাষ্ট দেখুৱাব বিচাৰিছোঁ, বহুত হেভি কাণৰ হয় এযোৰ, এইযোৰো চানবালি বুলি কয়, কুণ্ডনতে হয়, এইযোৰ চানবালি হয়, এইযোৰ বহুত হেভি কাণৰ হয়, ইমানে হেভি মোৰ অলপ প্ৰব্লেমে হৈ যায়, মই এইযোৰ পিন্ধি আপোনালোকক দেখুৱাই আছোঁ, বহুত ধুনীয়া লাগে, বহুত বেছি হেভি কাণে, লগতে এইটো দি দিছে, চাব পাৰে, বহুত বেছি হেভি। একচুৱেলি এই কাণৰযোৰৰ এটা কথা কওঁ আপোনালোকক, মোৰ আগৰ ভিডিঅ'টোত চাগে আপোনালোকে দেখিছে, মই এটা ব্লাউজত, ৰেড ভেলভেট ব্লাউজত মই হাতত এটা লগাইছিলোঁ, এযোৰ কাণৰ পৰা খুলি লগাইছিলোঁ বুলি কৈছিলোঁ, সেই কাণৰযোৰে হৈছে এইযোৰ, ইয়াৰ তলত একচুৱেলি আৰু এটা আছিলে, সেই বস্তুটোৱে মই ব্লাউজটোত লগাইছোঁ, কাৰণ এই এইখিনি পিন্ধিবলৈ ইমানে হেভি হয়, আৰু এটা থাকিলে আৰু বেছি হেভি হৈ যায়, কেতিয়াবা ফুলকিটো মোৰ পৰিছে, চ' সেইটো কাৰণে মই তলৰ পাৰ্টটো খুলি লৈছোঁ, এইটো বহুত ধুনীয়া কাণৰ। চ' এয়া মোৰ ইয়াৰিংছ কালেকশ্যন, আৰু আছে যোনখিনি পাৰিছোঁ মই সেইখিনি দেখুৱাইছোঁ, চ' কিছুমান মই অনলাইন লৈছোঁ আৰু কিছুমান মই দোকানৰ পৰাও লৈছোঁ, বা কোনোবাই গিফ্টো কৰিছে, দুই এযোৰ মোক গিফ্টো কৰিছে। চ' এইখিনি হৈছে মোৰ আজি ইয়াৰিংছ কালেকশ্যন, যদি ভাল পাইছে এইখিনি কালেকশ্যন চাই, দেন ভিডিঅ'টো যদি ভাল পাইছে, চ' ভিডিঅ'টো লাইক এটা কৰি দিব, আৰু কেনেকুৱা পাইছে কমেণ্টত এবাৰ জনাব। চ' আজিলৈ
বাই বাই।